ভাবিছিলোঁ ৰান্ধাটোও দেখুৱাম, কিন্তু সময়ৰ অভাৱত ৰেকৰ্ডিং কৰা নহ'ল। কথাটো হ'ল, জীৱনত গোটেইখিনি বস্তু পোৱা নাযাব, কিবা এটা নহয় কিবা এটা হেৰুৱাব লাগিব, কিবা এটা পাব লাগিব। মৰ্ণিঙত অকণমান অফিচিয়েল কাম বেছি আছিলে কাৰণে ইউটিউবত টাইম দিব নোৱাৰিলোঁ, সেইকাৰণে ৰান্ধা ৰেকৰ্ডিংটো এৰিব লগা হ'ল। তথাপিও দেখুৱাইছোঁ কি আনিছোঁ টিফিনত, যিহেতু আপোনালোকে ইমান মৰম দিছে টিফিন ব্লগছখিনিৰ ওপৰত, সেইকাৰণে দেখুৱাইছোঁ। আজি আনিছোঁ বুটৰ দালি, আলু দি পেলাই অকণমান, মধুৰিয়াম আৰু মৌচুমী, লগতে ৰুটি। বুটৰ দালিখিনি বনাই থাকিলে শাহুমালে বৰ মনত পৰিছিলে, বিকজ তেখেতে বহুত ধুনীয়া বুটৰ দালি বনায়। টমেটো চচ আকৌ মই বুটৰ দালিৰ লগত খাই খুব ভাল পাওঁ, সেইকাৰণে সৰুকৈ টিফিন এটাত চচ অকণমানো লৈ আহিছিলোঁ। মোৰ সৰু ভিডিঅ' এটাই আপোনালোকক ইমান মটিভেট কৰে বুলি ভবা নাছিলোঁ। কমেণ্টবিলাক পঢ়ি খুব ভাল লাগে, জনাব কমেণ্ট বক্সত আপোনাৰ মতামত। আজিলৈ ইমানে, বাই।